আজি দিনটোৰ এক বিশেষভাৱে চৰ্চিত প্ৰসংগলৈ আৰু সেয়া হৈছে চান্দা সংস্কৃতি। আজি জনতা ভৱনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক সংবাদমেল সম্বোধন কৰে আৰু এই সংবাদমেলতে কেতবোৰ গুৰুত্বপূৰ্ণ ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰ ভিতৰত আছিল যে 15 ফেব্ৰুৱাৰীৰ পৰা কোভিড কালৰ বাবে জাৰি হৈ থকা সকলো নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰা হ'ব, পূৰ্বৰ দৰেই জনজীৱনৰ জীৱনধাৰা আৰম্ভ কৰা হ'ব, দুবছৰৰ পিছত অসমীয়াই এইবাৰ পালিব পাৰিব চেনেহৰ ৰঙালী বিহুটি। লগতে গুৰুত্বপূৰ্ণ কথা যে চান্দা সংস্কৃতি, ইতিমধ্যে আমি আপোনাক জনাই আহিছোঁ যে চান্দা সংস্কৃতিৰ বিৰুদ্ধে যথেষ্ট সৰব হৈ আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ৰঙালী বিহুৰ প্ৰাক্ষণত চান্দা সংস্কৃতিক লৈ ইতিমধ্যে তেওঁ কেইবাটাও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে বিহু কমিটিসমূহক তেওঁ প্ৰাকে প্ৰকাৰে কৈছে যে লাগিলে লোকেল আৰ্টিষ্ট মাতক, জুবিন গাৰ্গ নহ'লেও লোকেল আৰ্টিষ্ট বা লোকেল শিল্পীক মাতি বিহু অনুষ্ঠান পাতক, এনেদৰে তেওঁ আহ্বানো জনাই আহিছে। আৰু আজি বিশেষকৈ চান্দা সংস্কৃতিৰ বিৰুদ্ধে সৰব হৈ উঠা দেখিবলৈ পোৱা হ'ল মুখ্যমন্ত্ৰীগৰাকীক। আৰু এই চান্দা সংস্কৃতি বন্ধ কৰাৰ বাবেই এক বিশেষ সিদ্ধান্তৰ কথা আজি ঘোষণা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু সেই ঘোষণা হ'ল যে 10 বছৰ পুৰণি বিহু কমিটিলৈ ৰাজ সাহায্য আগবঢ়াব, প্ৰত্যেকখন বিহু কমিটিলৈ 1.5 লাখ টকাকৈ, অৰ্থাৎ 10 বছৰ পাৰ কৰা বিহু কমিটিক 1.5 লাখ টকাকৈ আগবঢ়াব ৰাজ সাহায্য। আজি এই কথা ঘোষণা কৰে সংবাদমেলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই সন্দৰ্ভত আমি আলোচনা কৰিম, কিন্তু প্ৰথমে আগবঢ়াই লৈছোঁ আজি মুখ্যমন্ত্ৰীগৰাকীৰ সংবাদমেলৰ এক বিশেষ রিপোর্ট। ঘুরি আহিব পূর্বর জীবনধারা, প্রত্যাহার হব সকল নিষেধাজ্ঞা, অতিমারি কোভিডর তিনটা ধোয়ে কোবাই নিয়া জনজীবনলৈ ঘুরি আহিব স্বাভাবিকতা, পূর্বর দরে আরম্ভ হব জীবনধারা। সপোন সপোন যেন লাগিলেও এয়াই হবলৈ গৈ আছে। বন্ধ, কার্ফিউ, অযুত বাধা, নিষেধ প্রত্যাহার হব, এই কথা সোমবারে জনতা ভবনত নিজ সভাকক্ষত সংবাদমেল আয়োজন করে ঘোষণা করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রী কলে 15 ফেব্রুয়ারির পৰা প্রত্যাহার হব সকল কোভিড নিষেধাজ্ঞা, কেবল পরিধান করব মাস্ক। 15 ফেব্রুয়ারির পৰা কোভিড সংক্রান্তীয় যিমানবোৰ ৰেষ্ট্ৰিকশ্যন আছিলে সেই গোটেইবোৰ ৰেষ্ট্ৰিকশ্যন আমি প্ৰত্যাহাৰ কৰিবলৈ সিদ্ধান্ত লৈছোঁ। দেয়াৰ উইল বি ন' কাৰ্ফিউ, লাইফ উইল বি নৰ্মেল একচেপ্ট মাস্ক আৰু চেনিটাইজাৰ, এই দুটাক বাদ দি আন যিমানখিনি আমি কোভিডৰ ওপৰত ৰেষ্ট্ৰিকশ্যন আছে গোটেইখিনি আমি 15 ফেব্ৰুৱাৰীৰ পৰা উইথড্ৰ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ পৰীক্ষাৰ্থীসকলে ল'ব লাগিব দুটাকৈ ভেকচিন। ইয়াৰ বাবে ছেবা আৰু হায়াৰ ছেকেণ্ডাৰী কাউন্সিলে জাৰি কৰিব নিৰ্দেশনা। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰীৰ পৰীক্ষাৰ যিসকল পৰীক্ষাৰ্থী তেওঁলোকে ভেকচিন লৈহে পৰীক্ষা দিব যাব, তেনেকুৱা এটা আমাৰ অনুৰোধ থাকিব বা তেনেকুৱা এটা ছেবা বা কাউন্সিলে তেনেকুৱা এটা নিৰ্দেশ দিব। মই এই কথাটো আগতীয়াকৈ এইকাৰণে কৈছোঁ যে এতিয়াৰ পৰা ভেকচিন ল'লেহে মেট্ৰিকৰ বা হায়াৰ ছেকেণ্ডেৰীৰ আগত ডাবল ড'জটো সম্পূৰ্ণ হ'ব। চিনেমা হল, সভা সমিতিত উপস্থিত হ'বলৈ হ'লে সকলোৱে ল'ব লাগিব দুপালিকৈ ভেকচিন। তাৰ বাহিৰে কোভিডৰ বাবে ৰাজ্যত নাথাকিব আন কোনো নিষেধাজ্ঞা। চিনেমা হলৰ পৰা মললৈকে গোটেইখিনি উদ্ৰ হ'ব, কিন্তু কোনোবাই যদি সভা সমিতিত আহে সেইটোত ডাবল ড'জ ভেকচিনেশ্যনত থাকিব লাগিব। চিনেমা হলত যদি কোনোবাই, আমি যিহেতু 100% চিনেমা হল এৰি দিম, চিনেমা হলত সেইসকল ব্যক্তি আহিব যাৰ 2টা ড'জৰ ভেকচিনছ আছে। কোনোবাই বিয়া বাৰু বোলে গোটেই ৰাতি আমি বিয়া পাতিব খুজিছোঁ, গোটেই ৰাতি বিয়া বাৰু পাতিব পাৰিব, কিন্তু কণ্ডিশ্যন এইটো থাকিব যে তেওঁলোক ছেকেণ্ড ড'জ ভেকচিন হ'ব লাগিব গেষ্টখিনি। ইপিনে ৰাজ্যৰ পৰা চান্দা সংস্কৃতি আঁতৰাবলৈ মুখ্যমন্ত্ৰীয়ে জনোৱা আহ্বানক কাৰ্যকৰী কৰিবলৈ আন এক পদক্ষেপৰ কথা সোমবাৰে ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ সকলোৱে পালিব পাৰিব হেঁপাহৰ ৰঙালী বিহু। ৰঙালী বিহু পালনত নাথাকিব বিশেষ কোভিড নিষেধাজ্ঞা। চান্দা সংস্কৃতি বন্ধৰ বাবে 10 বছৰ পুৰণি বিহু কমিটিলৈ দিব 1.5 লাখকৈ টকা।
অলপমান আমি চান্দা আদিৰ পৰা অলপ দূৰত থাকিব পাৰোঁ নেকি। এইটো নহয় যে কোনোবাই ইচ্ছাকৃতভাৱে দুটা টকা দিলে আমি নলওঁ, কিন্তু দোকানে দোকানে গৈ বিহুৰ নামত কিবাৰ নামত এনেকৈ আমি চান্দা তোলাৰ যিটো পুৰণা সংস্কৃতি তাৰ পৰা অলপ আমি আঁতৰি আহিব পাৰোঁ নেকি। 15 এপ্ৰিলৰ পৰা 20 এপ্ৰিললৈ অৰ্থাৎ বিহুৰ 7 দিনৰ ভিতৰত যিখিনি বিহু উদযাপন হয় আৰু যি বিহু 10 বছৰীয়া পুৰণি সেই গোটেইকেইখন বিহুকে ৰাজ্য চৰকাৰে 1.5 লাখ টকাকৈ আৰ্থিক সাহাৰ্য দিব। মাৰ্চ আৰু এপ্ৰিল মাহত ৰাজ্যত বহুকেইটা নিৰ্বাচন অনুষ্ঠিত হ'ব। এপ্ৰিল মাহত হ'ব গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন, এপ্ৰিলতে হ'ব কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন। 2 এদিনতে ইলেকশ্যন কমিশ্যনে পৌৰ নিগমৰ ইলেকশ্যন ঘোষণা কৰিব, তাৰ সমান্তৰালভাৱে মাজুলীত ইলেকশ্যন ইতিমধ্যে নিৰ্বাচনী আয়োগে ঘোষণা কৰিছে। তাৰ লগে লগে এপ্ৰিল মাহত আমি গুৱাহাটী পৌৰ নিগমৰ ইলেকশ্যন পাতিম আৰু এপ্ৰিল মাহতে সমান্তৰালভাৱে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। মুঠতে দুবছৰীয়া বন্দিত্বৰ জীৱনৰ পৰা ৰাজ্যবাসী মুক্ত হ'ব 15 ফেব্ৰুৱাৰীৰ পৰা। এই ক্ষেত্ৰত ৰাজ্যবাসীয়ে মাস্ক পৰিধান কৰি যাৱতীয় স্বাস্থ্যজনিত সাৱধানতা নিজে নিজে অৱলম্বন কৰাটো জৰুৰী হিচাপে বিবেচিত হৈছে। ৰাজ্যবাসীক এটাই অনুৰোধ কৰিম যাতে ডাবল ভেকচিনেশ্যনটো তেওঁলোকে কৰি লয় আৰু যিসকলে বুষ্টাৰ ড'জ পাব যোগ্য তেওঁলোকে যাতে বুষ্টাৰ ড'জটো লৈ লয়। তাৰ বাদে চৰকাৰৰ পৰা বাকী কোনো ৰেষ্ট্ৰিকচন নাথাকিব। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।